আজি আজি ডালিমিক মই গোটেই গুলপীয়া কৰি দিম। হ্যাপি হাও ডালিমি কত গেলে? হ্যাপি হোলি পদুমি। ডালিমি গুলপীয়া কৰিম বুলি ভাবছিল, নিজে গুলপীয়া হৈ গেল। মোক গোটেই গুলপীয়া কৰি দিলে তোক মই অলপ কে হলি দিবি মোৰ তিৰিটোক চাওঁ হলি বেগাত দিছোন হলি খেলবা আহিছি তাই হলি কে অলপ হলি অলপ কে দিবা লাগে বেছিকে দিবা লাগে হেৰি আপনি মস্ত বদমাছ যে আপনাক ধৰি আজি পদুমি মোক ইনকে ৰং দিবা পাৰলা নহলি তাই মোক দৌৰি হলিও ৰং দিবা নলা হয় জানে না ৰবচোন ৰব আপনি ৰঙৰ পেকেটটো আনছি না দিয়কচোন কি কৰবা পেলু বাইক লগে আহো দিয়ক মই আজি একো মই নেৰু দিম বাজি বাপ্পাকে হলি ৰব জাংৰ দিব ইফালদি গেলি দেখোন তাই দেখা পাব পিছফালদি যাব ল'ব ও পেলু বাইছোন এতে হা পেলু বাই তাতে ৰব কতে পেলু বাই কহৈ গেল তাই হা আৰু আমাৰ এখেত কহৈ গেল হাও এটো আৰু কোনি আমাৰ এখেতক দেখছি নেকি আপনি বক্সি নিব নাই মই নিব গৈ আপনি নিব আপনার এনে অবস্থা কাই করলা এই বলে হে হ্যাপি হোলি দিবা চলো ভালে বলো ছুই আছো আপনি ঢোকে লেট্রা নালাটো কেনে বজা পাইছি ভাল পাইছি না এটা নালাটো দিছো আপনাক বেলেগক তো দিবাই নৰো আপনাকে ভিজাই দিলো ইয়া দুনিয়া ভাই তোর বাপি কোন থাক করো হ্যাঁ হ্যাঁ কেলে বেটি তা কেলে কে গালখান বেয়া করে গেলে এই র বেটি তো কোন রেস মই করবে দিবে তাই দেখুন ফাকুয়ে না নাই মই ফাকুয়া না নাই বলি তই মোক ঠাট্টা করবা ইচ্ছা হে চাই লবি বেটি দেখে আছো তো কমাই কেংকে ফাকবা লগাও হে হইছে তুক যে আমার এও ফাকুয়া আনি দিব থো মই কালি হেই গানে 10 টাকা দি ফাকুয়া কিনি লৈ আইছো তো খম বুলিয়ে বেটি মোক কতে অকমান ফাকুয়া আনি নিদিলা এক মই কলোৱে বুন্দিয়া বাইক লগাবা লাগি ফাকুয়া লাগে মোক বুলি মই তো করবে লগাও তাই ফাকুয়া নহল কি হল আছে নহয় জগাৰ ৰদ আপে দেখে আছো তো ক তাই গাত যাতে ভালকে লাগে চিনি পোৱা নাই ভুজিয়া হোমমেড ফাকুৱা লগাম আমাৰ বুন্দিয়া বাই চাই লবি মোক রাখি লাগে রাখি এ কোনে মারলি আমি নিজে খেলি আছো না পেলু ভাই মোক বুৰ্বক বনবা আহিছা তহঁতক আজি দি আছো হেই সৰু চলিবিলাক ক'ৰ পৰা আহি হলি দিলাক চালা মই এইবিলাক এনেই বেয়া পাওঁ তেতিকা পদুমি আহো দেহো হলি খেলে আছে তাহো মোক কিজনী হলি দিব প্ৰথমতে মই কম নলং বুলি কম
আই ঐ কি মজা লাগব তাই হাত দুখানে দি হোলি দিবা হোলিয়া মে খিলে রে গুলাল আইছি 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 এই নেপি ও বলা নাই তুই মন ছাপা হয়ে সাজি আজি দিনত তন্তে কি মোকে বারে বারে পা হাও কি আউনো ভলাকে রং দিলাকে মোক নিলাক দং দেখা নাপলাক নাকি রং ময়ো যাওঁ তো আগবাড়ি পুরে না মানে হোলি হে হাও ডালিমি-পদুমি হাও পেলু দেৱে তুন কি হোলি খেলে আছা ও তই দেখোন ইমান ছাপা হৈছে ওই মই মস্ত ছাপা হৈ আছো তহঁতে মোক বেছিকে নেদিবি দে অলপ বেছি পদুমি দি মোক নেদাকিও হাও হাও পহৈ গেলে এটাও নাই দেৱে মোক কোনো হলি নেদে এই শালা মই নিজে নিজে লম শালা হ্যাপি হোলি হনুমান জংকানো শিল্পহৰ খন্দা কলম ঘৰাৰে দিছিলো মাৰি শুনা শুনা এই বুলি নাৰদমণি ওলাই আহিলা হিকা হিকা বুলি ৰামে মাত লগালা বাপ কি ধুনীয়া লগা হৈছে মোক ধুনীয়াকে এখন ফটো মাৰি ফেচবুকতে দাও আৰু মান্নাই মাৰি এতেতো নায়ে ময়ে বঢ়িয়াকে পুৰপুৰকে ফটো মাৰি পেলাই পুৰা দেও যাতে বিক্ৰম পগলা হৈ যায় হোমমেড ফাকুৱা আনি দেখাই দিলো না তো হোমমেড ফাকুৱা হে তোকো চাই লম বেটি তোকো কি কৰ মই চাই থাক কি পোৱা নাই তই মোক দেখাবি দে বৰ চাই থাক তই আজি হৈছে যা Wow, so many colorful people. Wow. আমি খেলো হোলি হোলিতে মগনে Wow. Hey guys, what you doing? হা কি বক্সায়ে আমি নহয় ফাকুৱা খেলছো What? তন্তে কি বকি আছে এইখান গাঁৱৰ ভিতৰত মই ধনী মানুহ মই কম আমি মানে প্লেইং ফাকুৱা Fakua? What's Fakua? এই বুজি যে পনাই পাই ও ফাকু যে ফাগুনৰ মাহত যে লগই আমি কালাৰ ইটো হিতুই লগাই আমি খেলিং ফাকুৱা Kelling? Who was Kelling? ঐ ই কি কৈছে গম পাইছে না ই কেংকে খেলে সেইটো খুটছি গতিকে দেখাই দিম দে কেংকে হাও Wow, I become colorful. I like it. লাইক ইট Yeah. অত ভাল পাইছা আৰু এটা আছে বোকা বোকা প্লেইং Yeah. I don't like it. হেই নেদিবি নেদিবি না হেই নেদিবি না নেদিবি একো নহয় কি হেই নেদিবি যা ওডালেমি বহুত খেললো মই এটা যাওঁ দে ওৰালেমি কি হৈছে এতে কাইজা লাগিছে ও জৰদবৰছে কৰি আছে এ ও হৰকান্ত তই যাচোন বাছবি যা ৰ গাইছো ৰ মই ৰ নেদিবি ৰ তই কি কৰি আছা হা তহঁতৰ দৰে মানুহৰ কাৰণে সমাজখন নষ্ট হৈ গৈছে ছোৱালী মানুহক এনেকৈ জোৰ জবৰদস্তি কৰি ৰং দিব লাগে নেকি হা হে বাই কি কৈ আছে এন্তে বাই তুন খেল দে নালি ফাকুৱা গালে মুখে ফাকুৱা বুলি অলপ ফুটি কৰিলো নিজেহে ঘূৰিলো নে মালৰ নিচাত বেলেগেহে দিলা সোধে নাপালো ফাকুৱা বুলি মালটো খাই দিলো অলপ
ফাকুৱাৰে ফাকুৱা গালে মুখে ফাকুৱাৰে ৰং নাই গৃহস্থৰে খং নাই ৰাজপাত ধপা ধপা আমাক লাগে 20 টকা বিধান আহিলা বস্তু এইটো আমাৰ এওঁৱে নে মই দেখা নাই ভাল লগা হৈছে নে গাড়ী চানা ভাল লগা হৈছে কোনে আপোনাৰ এই অৱস্থা কৰিলা লগৰ ছোৱালী মুখৰ লগত অলপমান ফূৰ্তি কৰিব গৈছিলো ৰাইজত তিৰিক বোকা ঘুমাই বগৰাই পেলাইছো ৰাইজত তিৰিক বোকা ঘুমাই বগৰাই পেলালি মোক অকণমান ফাকুৱা নিকে নিদিলি ক'ত ফাকুৱা ঘূৰিব আহিছ আজি বোকাত দিন বোকা ঘূৰিব লাগে আপুনি মদ খাইছে নেকি অলপমান ৰঙা উৎসৱ বুলি ফাকুৱা খালোৱে দে কিনো আহে যায় কিবাহে বকছোৱে অলপমান মদ খালোৱে লগৰ ছোৱালীৰ লগত কিবা এটা উৎসৱ আহিবহে নৰে মদটো গলত গল লাগি খাব লাগিব নে কি মনে মনে থাক উৎসৱ বুলি নকবি আজি কিমান ফূৰ্তি দিন আমিহে জানো চেঙেৰাগিলাকে বিশেষকে জানো আজি সূৰ্য দেৱতা উদয় হৈছিল কৃষ্ণ সেৱা এটা লওঁ আৰু আজিৰ দিনটোতে নৰেন্দ্ৰ মোদীয়ে সোনিয়া গান্ধীক পলাই নি পেলাই তাতে এনকে হোলী খেলছিল আৰু আজিৰ দিনটোতে ৰাৱণে ইংৰাজৰ লগত যুদ্ধ কৰিছিল কিহৰ কাৰণে জানা তহঁতে নে আকৌ ভাত নাভোজ বুজিয়ে পোৱা নাই নে কাজিয়া লাগি থাকোঁতে যাব জীৱনটো দিনৰ কাৰণে ৰাৱণে ইংৰাজৰ লগত কাজিয়া কৰি দুটাৰ মাথা ছিঙি দিছিল এনেকে অলপ পানী লৈ আহি যাচোন বিয়াত নিচিনা লাগছে মোক হেৰি এই যে মোক আজি গোটেই চাই ভুৱাই দিছি জানানে চাই দিছি কিয় ভুৱাই নিদিম তই মোক ফাকুৱা দিয়া নাই হয় নেকি ভেটিটো দিয়া আকৌ লাগে নেকি মইহে আছো মদৰ নিচাত নে মোকহে মাৰে ইহঁতে লৈ গৈছ মোৰ মদৰ নিচা ফাটাই দিলে মই পইচা ভৰিব লাগিব ক'ত দেন চবে নিজে বোকা লিপি আছা মাথাত আপোনাৰ ইমান জ্বালা দিছা মোক মোৰ নিচা ফাটাই নিয়ে তহঁতে তহঁতে মোক কিছু জ্বালা দিছা দেই এই ৰঙৰ উৎসৱৰ দিনাও বাপৰে নিচাত নহয় কি কৰিলো হিচাপ নাই দেই কোনো বেয়া নাপাবি উঠি মই ঘুমাব আহিছি গা ধুব যাওঁ নদীত যাই ফেলে হেৰি ভাগৰ লাগছি মাছা কাজিয়া কৰিলে বল ধুল হেৰি নদীতে গাটো ধুই আহো মোক এতিয়া মই যিমানহে বোকা লিপছিল খেতি কৰিব পৰা হৈছিল বৰ ধানৰ খেতি কৰিব পৰা গ'ল হয় ইমান বোকা লিপিলে সিহঁতৰ মোক বাই আচলতে কাপোৰখিনি লৈ আহ কাপোৰ লৈ আহে যা হাঁচিডাল হৈ পোৱা নাই ইয়াত কাৰা মাল নহয় যাক লাগি বোকা লিপিলেও নিচা ফাটাই নাই ভাগাৰ লগা বাদ দি তহঁতে গাটো ধু আৰু ভাতকেইটা বনাই গৈ যাওক মই গাটো নুধো দে আৰু হেৰি কিয় গা নোধোৱা নাই কি বঢ়িয়াকে বোকা লিপি দিছে মাগুৰ মাছ থকা খালৰ বোকা সেইকাৰণে ধুব বেয়া লাগছে মই নুধো লেতেৰা হৈ আছে আকৌ বোলে গা নোধোৱে তহঁত দুটা ধুবা দিছো ধুই থাক কি মানুহ ইমান লেতেৰা হৈ নাকে নহয় বুন্দা বাই কৈছো নে হেৰি গাটো ধুবাই লাগিব আজি নুধুৱাই মই নুধো বুলি কৈ আছো কি বাহে বুটি এটা কথা কৈ থাকা হেৰি নাটক নেদেখাব দে গা ধুবা দিছো নে ইমান ধুনীয়াকে পানীখিনি বৈ আছে ধুই আছো নাই নুধো মই তহঁতে ধুবে যাম মই নুধো বুলি কৈছো নাটক দেখাই আছে মই নদী কাষলৈকে লৈ আহিছো কোনোবাই কিবা কৰে বুলি তহঁতে বঢ়িয়াকে ধুই পেলাই ঘৰত যাওঁ এনেকে কি ঘৰত যাবি নেকি যা গাটো ধুই লগে নুধো মই ফকচোন গা নোধোৱা আজি কি কৰে বুজছে লাগি থৈ যায়